বিশিষ্ট সাহিত্যিক সমালোচক সাংবাদিক দিগন্ত ওজাৰ নবতম গ্ৰন্থ বাইশ গজৰ যুঁজাৰু মুকলি কৰা হয়। পাঠকৰ হাতত তুলি দিলে এখন ব্যতিক্ৰমী গ্ৰন্থ। বৃহস্পতিবাৰে যশস্বী সাংবাদিক সম্পাদক মনোজ কুমাৰ গোস্বামীৰ হাতত অৰ্পণ কৰিলে এই গ্ৰন্থখন। মনোজ কুমাৰ গোস্বামীৰ নামতেই উচৰ্গাও কৰা হৈছে বাইশ গজৰ যুঁজাৰু। এসময়ত সাংবাদিক দিগন্ত ওজাই কাৰ্যনিৰ্বাহ কৰা আমাৰ অসম আৰু জনসাধাৰণৰ সহকৰ্মীসকলৰ উপস্থিতিত উন্মোচন কৰে এই গ্ৰন্থখন। দিগন্ত ওজাৰ এই গ্ৰন্থখনে ক্ৰীড়া সাহিত্যক এক নতুন মাত্ৰা প্ৰদান কৰিব বুলি মন্তব্য মনোজ কুমাৰ গোস্বামীৰ। আমি মানে খেলটোত মানে সেই একেবাৰে ৰ ফৰ্মৰ খেল, আমি কাঠেৰে বেট বনাই লোৱা আৰু মানে টেনিছ বল বা এই ধৰণে খেলা আৰম্ভ কৰা, আৰু তাৰপিছত ক্ৰিকেট অলপ অলপ বুজাৰ যিটো চেষ্টা, মানে কিমান বৰষুণত বৰষুণৰ বতৰত কি বতাহৰ আৰ্দ্ৰতাত কিমান বল চুইং হ'ব পাৰে সেইবোৰ কথা ভাবি থাকা, আৰু আজিৰ সেই গ্লেমাৰ সৰ্বস্ব খেল, এই দুটাৰ মাজত কিন্তু এটা ফাইন এটা লাইন আছে, হয় নহয়? গতিকে আমাৰ আমি যিধৰণে খেল বুজিছিলোঁ হয়তো আজিৰ প্ৰজন্মই সেইধৰণে নুবুজে, কাৰণ তেওঁলোকৰ কাৰণে খেল ডাঙৰ নহয়, খেলুৱৈ ডাঙৰ বা প্লেয়াৰ ডাঙৰ, সেইটো এটা মানে হয়তো আমাৰ সদায় আচলতে আমি সেই আগৰ আমাৰ দিনৰ এতিয়াৰ দিনৰ বুলি কৈ এটা পাৰ্থক্য আনো, হয়তো মই ভুলো হ'ব পাৰোঁ, কিন্তু মই দেখোঁ যে এটা তথাপিও পোৱা যায় কিবা এটা বেলেগ, মানে সেইটো যেন আমি অলপ বেলেগকৈ খেলক, আমাৰ জীৱনৰ এটা পাৰ্ট হৈ অংগ হৈ গৈছিল খেলৰ, বিভিন্ন খেল। দিগন্তৰ এই কিতাপখন আচলতে হয়তো তাৰেই এটা ৰোমন্থন বা এটা নষ্টালজিয়া হ'ব পাৰে, যে আমি যিধৰণে খেলক চেষ্টা কৰিছিলোঁ যে অলপ গভীৰতালৈকে বুজাৰ, আমি নেভিল কাৰ্ডিছৰ পৰা আৰম্ভ কৰি বা আমাৰ ইয়াৰ ৰাজু ভাৰতনহঁতৰ পৰা আৰম্ভ কৰি বিভিন্ন লেখাও পঢ়িছিলোঁ খেলক, ক্ৰীড়া সাহিত্য বোলা বস্তুটো অসমত খুব কমি গ'ল, দুই এজন চেষ্টা কৰিছিল কিন্তু মানে খুব বেছি উৎসাহ নাপালে আৰু কমি গ'ল। গতিকে মই যে দিগন্তৰ এই চেষ্টা, দিগন্ত ওজাৰ এই চেষ্টাটো হয়তো মানে যদি আদৰি ল'ব পাৰিব বা ল'লে হয়তো আমাৰ ক্ৰীড়া সাহিত্যৰ আকৌ এটা হেৰি উজ্জীৱিত হ'ব, ধাৰা এটা উজ্জীৱিত। ভাৰতীয় ক্ৰিকেটৰ ক্ৰমবিৱৰ্তনক লৈ লিখা এখন গ্ৰন্থ হৈছে বাইশ গজৰ যুঁজাৰু। সকলো পঢ়ুৱৈয়ে আকোৱালি ল'ব পৰাকৈ লেখক দিগন্ত ওজাই ঢালি দিছে ক্ৰীড়াত সাহিত্যৰ ৰস। উন্মোচনী অনুষ্ঠানত উপস্থিত আছিল সাহিত্যিক সাংবাদিক অনুৰাধা শৰ্মা পূজাৰী, সাংবাদিক প্ৰাণজিৎ শইকীয়া, প্ৰণয় বৰদলৈ, ছায়ামণি ভূঞা, নিউজ 18 অসম নৰ্থ ইষ্টৰ সম্পাদক পৰাগমণি আদিত্যকে ধৰি একাংশ জ্যেষ্ঠ কনিষ্ঠ সাংবাদিক, সকলোৰে উপস্থিতিত উজ্জীৱিত হৈ উঠিল উন্মোচনী অনুষ্ঠান। নিউজ ডেস্ক, লোকেল 18।